সামাজিক মাধ্যমত এতিয়া চৰ্চাৰ অন্যতম বিষয় হৈ পৰিছে অন্যতম ক্ৰিকেটাৰ উমৰাণ মালিকৰ ভগ্নীৰ সৌন্দৰ্যৰ প্ৰশংসা। নেটিজেন সকলে এতিয়া ব্যস্ত হৈ পৰিছে উমৰাণ ভগ্নীৰ সৌন্দৰ্যৰ মান নিৰূপণ কৰাত। এই প্ৰসংগলৈ যোৱাৰ পূৰ্বে আলোচনা কৰি লওঁ উমৰাণ মালিকৰ বিষয়ে। IPLত দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়োৱা যুৱ ক্ৰিকেটাৰ উমৰাণ মালিকৰ জন্ম হৈছিল 1999 চনৰ 22 নৱেম্বৰত। জম্মু কাশ্মীৰৰ শ্ৰীনগৰত জন্ম লাভ কৰিছিল ভাৰতীয় ক্ৰিকেট দলৰ বৰ্তমানৰ তাৰকা ক্ৰিকেটাৰজনে। ফল মূল বিক্ৰীৰে পিতৃয়ে অতি কষ্টৰে পোহপাল দিছিল পৰিয়ালটোক। উমৰাণ মালিকৰ আছে দুজনী মৰম লগা ভগ্নী। দুই কন্যা আৰু পুত্ৰ সন্তানক মানুহ কৰিবলৈ অহোপুৰুষাৰ্থ কৰিছিল ফল মূল বিক্ৰেতা পিতৃ আব্দুল ৰচিদে। বাল্যকালৰে পৰা ক্ৰিকেটৰ প্ৰতি আছিল উমৰাণৰ অত্যন্ত দুৰ্বলতা আৰু যাৰ বাবে 17 বছৰ বয়সত ক্ৰিকেট খেলিবলৈ আৰম্ভ কৰে যুৱ ক্ৰিকেটাৰগৰাকীয়ে। ক্ৰিকেটৰ প্ৰতি থকা ধাউতিৰ বাবে খুব কম সময়তে ভাৰতীয় দলত অন্তৰ্ভুক্ত হয় উমৰাণ মালিক। 2021ৰ IPLত দুৰ্দান্ত প্ৰদৰ্শনেৰে চমক সৃষ্টি কৰিছিল উমৰাণ মালিকে। 19 অনুৰ্ধৰ ক্ৰিকেটত আশাপ্ৰদ ফলাফল দেখুওৱা উমৰাণে নিজৰ প্ৰতিভাৰ বাবেই স্থান পাইছিল ভাৰতীয় দলত। IPLত হায়দৰাবাদ দলৰ হৈ খেলা উমৰাণ মালিকৰ প্ৰতিভা সন্দৰ্ভত বহু ভাৰতীয় তাৰকা ক্ৰিকেটাৰে ইতিমধ্যে মন্তব্য আগবঢ়াইছিল। T20 ক্ৰিকেটত স্থান লাভ নকৰাৰ পিছতো মন্তব্য আগবঢ়াইছিল বহুকেইজন ক্ৰিকেটাৰে। দৰিদ্ৰতা আৰু ক্ৰিকেটৰ প্ৰতি থকা দুৰ্বলতাৰ বাবে পঢ়া এৰিবলগীয়া হৈছিল যুৱ ক্ৰিকেটাৰগৰাকীয়ে। বাওঁহতীয়া বলাৰগৰাকীয়ে যেতিয়া প্ৰতিপক্ষৰ বিৰুদ্ধে পিটছত বল দলিয়াই সেই মুহূৰ্তত আটাইতকৈ সুখী হয় তেওঁৰ পিতৃ মাতৃ। ছানৰাইজাৰ্ছ হায়দৰাবাদৰ হৈ দুৰ্দান্ত প্ৰদৰ্শন কৰা উমৰাণক এতিয়া প্ৰশংসা কৰিছে সকলোৱে। IPLত 150 কিলোমিটাৰতকৈ অধিক বেগত বল দলিয়াই ইতিহাস ৰচনা কৰিছিল উমৰাণ মালিকে। তাৰ পাছতেই ভাৰতীয় ক্ৰিকেট দলৰ কেইবাগৰাকীও ক্ৰিকেটাৰে উচ্চ প্ৰশংসা কৰিছিল উমৰাণ মালিকক। IPLৰ ইতিহাসত আটাইতকৈ বেগত বল দলিওৱা ক্ৰিকেটাৰ হিচাপে খুব কম বয়সতে নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হ'ল উমৰাণ মালিক। IPLত 157 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত বল দলিয়াবলৈ সক্ষম হৈছে এই দুৰন্ত মনৰ উমৰাণ মালিক। কিন্তু সামাজিক মাধ্যমত এতিয়া হঠাৎ চৰ্চাত উমৰাণৰ দুই ভগ্নীৰ নাম। উমৰাণৰ ডাঙৰ আৰু সৰু ভনীয়েকৰ সৌন্দৰ্যই দৃষ্টি আকৰ্ষণ কৰিছে নেটিজেনৰ। বিশেষকৈ চেন্নাছ মালিক নামৰ উমৰাণৰ ভনীয়েকক তুলনা কৰা হৈছে প্ৰাক্তন বিশ্ব সুন্দৰী ঐশ্বৰ্য ৰায়ৰ সৈতে। নেটিজেনে উমৰাণৰ ভগ্নীক ইমানেই সুন্দৰ দেখিছে যে উমৰাণে শ্বেয়াৰ কৰা পৰিয়ালৰ ফটোৰ তলত এতিয়া অনুৰাগীৰ কমেণ্টৰ বৰষুণ। একাংশই ক'ব খোজে যদিহে আমি বৰ্তমান ভাৰতৰ আটাইতকৈ সুন্দৰ নাৰী হিচাপে ঐশ্বৰ্য ৰায়ক ধৰি লওঁ তেনে উমৰাণৰ ভগ্নী চেহনাছ তাতোকৈ সুন্দৰ নাৰীৰ খিতাপ পাব। কিন্তু একাংশৰ মতে চৰ্চা চলাৰ সমানো ধুনীয়া নহয় উমৰাণৰ ভগ্নী। মুঠতে নানা ঋষিৰ নানা মত সামাজিক মাধ্যমত। একাংশই যদি উমৰাণ ভগ্নীক তুলনা কৰিছে বলিউড তাৰকাৰে, আন একাংশই আকৌ তুলনাকাৰীকে কৰিছে সমালোচনা। তাৰ মাজতে একাংশই লিখিছে খুব সোনকালে ভাৰতীয় দলত অন্তৰ্ভুক্ত হওক উমৰাণ মালিক। ভাৰতীয় দলত প্ৰয়োজন আছে উমৰাণৰ দৰে সম্ভাৱনাময় ভৱিষ্যতৰ।